নমস্কাৰ আপোনালোকক মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাই আকৌ এটা ভিডিঅ' আৰম্ভ কৰিছোঁ আৰু আজি আছোঁ মই একেবাৰে নৈৰ কাষত আৰু মোৰ ঘৰৰো একেবাৰে নিচেই কাষত আৰু বৰ্তমান এখন সৰু টি ষ্টেটত আহিছোঁ। আপোনালোকে চাই আছে মোৰ পাছফালে এই বাগান আৰু খুব ধুনীয়া ইয়াত চিনাৰী, তাকে অকণমান কেমেৰাত বন্দী কৰোঁ বুলি ভাবিলোঁ আৰু এইফালে ছানছেট ভিউ এতিয়া আপোনালোক দেখাম অকণমান পিছত। বৰ্তমান মই এই ছানছেট ভিউটো ল'বলৈ আহিছোঁ। ইয়াত দেখিছে কি ধুনীয়া তিনচুকীয়া বাগজান ছানছেট ভিউ পইণ্ট। তো আপোনালোকে চাব পাৰিব, ভিডিঅ'ত চাই থাকিব, আগলৈ ভিডিঅ'খিনি মজা হ'বলৈ গৈ আছে আৰু আপোনালোক দেখাই আছোঁ, তো চাই থাকিব। ছানছেট ভিউ দেখাই আছোঁ আপোনালোক আৰু খুব ভালকৈ ক্লিয়াৰ দেখা নাই ডাৱৰীয়া হৈ থকাৰ কাৰণে। আৰু ইটো পাৰে দেখিছে ডিব্ৰুচৈখোৱা নেশ্যনেল পাৰ্ক আৰু এইটো পাৰে আছে বাগান আৰু বাগানৰ একেবাৰে কাষত। ছানছেটটো ভালকৈ লোৱা নহ'ল, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু বাকীখিনি বন্ধুসকল মাগুৰিবিলৰ কাষৰ ভিডিঅ' আপোনালোকক দেখাই আছোঁ ইয়াৰ পিছদিনাখনৰ। আজি মই আছোঁ এই বাগজান গাঁও কলিয়াপানী যি টুৰিষ্ট হটস্পট আছে আৰু টুৰিষ্ট হটস্পটৰ ওচৰতে একেবাৰে, আৰু ইয়াতে অকণমান আপোনালোক ইয়াৰ ভিউজটো দেখাম বুলি ভাবিলোঁ। তো আপোনালোকে দেখিব পাৰিছে মোৰ বেক চাইডে অকণমান হাবি নিচিনা আছে, কিন্তু এইখন খুব ধুনীয়া মাগুৰিবিলৰ কাষৰে হয় আৰু মই ইয়াত আহিছিলোঁ। তো অকণমান আপোনালোককো দেখাই দিম বুলি ভাবিলোঁ ইয়াৰ পৰিৱেশটো কেনেকুৱা। আৰু খুব বতাহ বলি আছে এতিয়া, আৰু মই বাগজান গাঁৱত বিশেষ মোৰ নিজৰ গাঁওখনত আহিছিলোঁ আৰু অকণমান কাম থকাৰ বাবে আহিছিলোঁ। তেতিয়া বৰ্তমান কাম হৈ গ'ল আৰু মই আকৌ ডিব্ৰুগড়লৈ বুলি ওলাইছিলোঁ। তো ৰাস্তাতে অকণমান ৰখিলোঁ, অলপ ৰিলেক্স হৈ যাম। ইয়াত খুব ভাল লাগে এনেকুৱা পৰিৱেশ দেখিছে, আগফালে এনেকুৱা নৈ আৰু পূৰা বতাহ বলি আছে দেখিছে। তো বলক অকণমান নৈৰ কাষৰ তললৈ গৈ আছোঁ মই এতিয়া আৰু ভাল লাগিব দৃশ্যটো আপোনালোক দেখাই দিম। বলক অকণমান আগলৈ গৈ অকণমান হাবিৰ দৰে দেখিছে আপোনালোকে, কিন্তু খুব ভাল লাগে এনেকুৱা জেগাত আহিলে, ৰিলেক্স ফিল হয়। এইখন আপোনালোকে দেখিছে ইটো পাৰে আছে ডিব্ৰুচৈখোৱা নেশ্যনেল পাৰ্ক আৰু এইটো পাৰে আছে কলিয়াপানী। আৰু দেখিছে এনেকুৱা ধৰণে ইয়াত নৈৰ গৰা খহাই মেলি এনেকৈ বহুত আগলৈকে গাঁওখন আছিলে। আপোনালোকে জানে, এখন মই আগত এবাৰ ভিডিঅ' বনাই দেখাইছিলোঁ আৰু এনেকুৱাকৈ ইয়াত গোটেই খহাই পেলাইছে মানুহ ইয়াত কেতিয়াবা, আৰু টুৰিষ্ট প্লেচ হয় এইটো। আৰু বেক চাইডে আছে আপোনাৰ মাগুৰিবিল, কলিয়াপানী ঘাট আৰু এনেকুৱাই ইয়াৰ দৃশ্য। তো বলক ইয়াৰ লগে লগে আপোনালোক এটা চিনেমেটিক শ্বট দেখাওঁ ইয়াত, আৰু খুব ভাল লাগিব। আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু কিবা কিবি লিখি দিব আপোনালোকে, যদি মই ভিডিঅ'টো দেখুৱাটো কেনেকুৱা হৈছে। খুব ভাল লাগিছে ইয়াত, আপোনালোকে গোৱাৰ দৰে ফিল পাব। ইয়াত বতাহ বলি থাকে আৰু নৈৰ কাষতে ইয়াত সৰু সুৰা ৰিজৰ্টো বনাইছে। কাষতে আছে আপোনালোকৰ ডিব্ৰুচৈখোৱা যি ৰিজৰ্ট আছে, ডিব্ৰুচৈখোৱা নেশ্যনেল পাৰ্ক ৰিজৰ্ট, টুৰিষ্ট হাট বুলি এটা আছে, তাতে আপোনালোকে তিনচুকীয়াত আহিব কেতিয়াবা, খুব ভাল লাগে। তো বলক আপোনালোকক এটা চিনেমেটিক শ্বট দেখাওঁ, খুব ভাল লাগিব।
বন্ধুসকল আপোনালোকে চালে যি কলিয়াপানী ঘাটৰ ওচৰৰ অকণমান দৃশ্যখিনি মই দেখাব বিচাৰিলোঁ আৰু এতিয়া বৰ্তমান ছানছেট হোৱাৰ পথত তো মোৰো অকণমান দেৰি হৈ গৈছে আৰু ময়ো আগবাঢ়িব লাগিব কিয়নো নহ'লে বহুত দেৰি হৈ যাব আৰু দেখিছে ইয়াৰ ভিউ কি ধুনীয়া তো বলক এতিয়া বাইক ষ্টাৰ্ট কৰোঁ আৰু গৈ থাকোঁ তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয়কৈ জনাব যদি ভাল লাগিছে তেনে লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব